हेलो फ्रेंड्स সকলোকে পুনৰবাৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজি মই লৈ আহিছো কল পচলাৰ এটা অকনমান বেলেগ ধৰণৰ ৰেচিপি। আশা কৰো আপোনালোকে ভিডিওটো চাই অলপ হলেও উপকৃত হ'ব। বলক এতিয়া ভিডিওটোৰ মাজলৈ আগবাঢ়ো। प्रथमे आमाक লাগিব কল পচলা। মই এইখিনি পচলা সৰু সৰুকৈ কাটি খালি কেৰাহী এখনত ভাজি লৈছিলো আৰু কোনো ধৰণৰ তেল ব্যৱহাৰ কৰা নাই। নেক্সট আমাক লাগিব ভাতকেৰেলা আৰু আলু। মই দুটা মিডিয়াম সাইজৰ আলু আৰু 4টা মান কোমল ভাতকেৰেলা এনেদৰে কাটি লৈছিলো আৰু এইখিনি ভালদৰে ধুই সাফা কৰি লৈছো। এয়া দেখিছে আপোনালোকে। আৰু লাগিব আমাক পিয়াজ আৰু জলকীয়া। মই এইখিনি এনেদৰে কাটি লৈছো। এতিয়া মই গেছটো অন কৰি কুকাৰ এটাত পানী দি দিছো আৰু তাৰ পাছত মই কাটি লোৱা ভাতকেৰেলা আৰু আলুখিনি ইয়াত দি দিছো আৰু মই ইয়াৰ ঢাকনিখন ভালদৰে লগাই এটা সিটি আহিবৰ বাবে ৰাখি দিম। এতিয়া এটা সিটি অহাৰ পাছত মই ভাতকেৰেলাখিনি আৰু আলুখিনি এনেদৰে বাটি এটাত উলিয়াই লৈছো আৰু তাত মই কোনো ধৰণৰ পানী থাকিব দিয়া নাই। এতিয়া মই পুনৰাই কেৰাহী এখন গেছত দি দিছো আৰু কেৰাহীখন গৰম হোৱাৰ লগত মই ইমানখিনি মিঠাতেল দিছো আৰু এইখিনি মই ভালদৰে গৰম হ'বৰ বাবে ৰাখি দিম। এতিয়া তেলখিনি ভালদৰে গৰম হোৱাৰ পাছত মই ইয়াত কেইটামান গোটা জিৰা দি দিছো আৰু কাটি লোৱা জলকীয়া আৰু পিয়াজখিনি দি দিছো। এতিয়া মই এইখিনি অকনমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এতিয়া পিয়াজখিনি ভালদৰে ভাজি লোৱা হোৱাৰ পাছত মই এতিয়া ইয়াত বইল কৰি লোৱা ভাতকেৰেলা আৰু আলুখিনি দি দিছো আৰু এইখিনি মই এতিয়া ভালদৰে মিক্স কৰিম। এতিয়া ভাতকেৰেলা আৰু আলুখিনি অকনমান টাইম ভজাৰ পাছত মই পুনৰাই ভাজি লোৱা কল পচলাখিনি ইয়াত দি দিছো। এয়া দেখিছে। মই এইখিনি এতিয়া ভালদৰে মিক্স কৰি দিম। মনত ৰাখিব মই যেতিয়া পচলাখিনি ভাজিছিলো তাত কোনো ধৰণৰ হালধি গুৰি বা নিমখ ব্যৱহাৰ কৰা নাছিলো। এতিয়া এইখিনি অকনমান টাইম ভজাৰ পাছত মই ইয়াত নিমখ আৰু হালধি গুৰি দি দিছো। এতিয়া মই এইখিনি পুনৰাই ভালদৰে মিক্স কৰি দিম আৰু এনেদৰে মই অলপ টাইম লৰাই ভাজি থাকিম। এতিয়া মই ইয়াত ৰেড চিলি পাউডাৰ আৰু ধনিয়া গুৰি অকনমান দি দিছো। এইখিনি দিওঁতে কেমেৰাটো অফ হৈ থাকিলে গতিকে মই এইখিনি দেখুৱাব নোৱাৰিলো। এতিয়া এইখিনি অলপ টাইম এনেদৰে ভজাৰ পাছত দেখিছে কালাৰটো ইমান ধুনীয়া আহিছে। এতিয়া মই একেবাৰে শেষত ইয়াত পদিনাৰ পাত আৰু মান ধনিয়াৰ পাত অলপ কাটি লৈছিলো সেইখিনি দি দিছো। এয়া দেখিছে। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি দিম আৰু তাৰ পাছত আমাৰ কল পচলাৰ ৰেচিপি ৰেডি হৈ যাব। এয়া কল পচলাৰ ৰেচিপি ৰেডি হৈ গৈছে। আপোনালোকে এনেদৰে কেতিয়াবা খাই পাইছে নেকি মোক জনাবচোন আৰু ভিডিওটো কেনেকুৱা লাগিল জনাব। যদি ভাল লাগিছে লাইক কৰিব, কমেন্ট কৰিব আৰু মোৰ চেনেলটো যদিহে নতুনকৈ চাই আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।